নমস্কাৰ। শিশু দিৱস উপলক্ষে এটা সৰস্বতী কবিতা আবৃত্তি কৰিছোঁ। কবিতাটোৰ শীৰ্ষক আমি অসম দেশৰ কুহি। আমি অসম দেশৰ কুহি, বিশ্ববাসীক দিম মন মোহি। চিৰচেনেহী মোৰ ভাষা জননী, অসমীয়া ভাষা সংস্কৃতিৰ সৈনিক আমি অগ্ৰগণ্য। শুনিছোঁ বহু জাতি উপজাতিৰ ভাষা, ঐক্যতাৰে বান্ধিম সকলোৰে আশা। হাতে হাত ধৰি যাম আগবাঢ়ি, ভেদাভেদ পাহৰি যাম দেশখন গঢ়ি। আমি কুহি, আমি অকণিৰ দল, আমাৰ আছে সাগৰ সম মনোবল। আগবাঢ়ি বাঢ়ি বিশ্বৰ দৰবাৰলৈ বল। নাচিম, গান গাম, কবিতা লিখিম, কবিতা পঢ়ি পঢ়ি বহু কথা শিকিম। আমি অসম দেশৰ কুহি। কুহি আমাৰ কোমল কোমল পাত, আমাৰ মাজত নাই কোনো জাত পাত। আমি কুহি বিশ্বৰ বাগিচাত, নানা ৰঙৰ ফুল, আমিয়ে জাতিৰ ভৱিষ্যতৰ মূল। অসমীয়া সভ্যতা সংস্কৃতিৰ বাবে আগবাঢ়ি যাম, আমি সকলোৱে মিলি জয় অসম গাম। একতা দলেৰে অসমীয়া জাতি বান্ধিম, এই ধৰাৰ বুকুত অসমীয়াৰ নাম ৰাখিম। আমি কুহি সদায় থাকিম হাঁহি হাঁহি। আমি যেন বিশ্বৰ বাগিচাৰ ফুল পাহি, ধ্বংস নহয় যুদ্ধ নহয় বিচাৰো সুন্দৰ সৃষ্টি। ধুনীয়া পৃথিৱী গঢ়াই আমাৰ কলা কৃষ্টি। নতুন নতুন বিজ্ঞান প্ৰযুক্তি আধুনিকতাৰে আগবাঢ়িম, তথাপি অসমীয়া ভাষা সংস্কৃতিৰে আমি জগত জিনিম। তথাপি আমি অসমীয়া ভাষা সংস্কৃতিৰে জগত জিনিম, জগত জিনিম, জগত।